অসমৰ জনগোষ্ঠীৰ উন্নয়নৰ বাবে ৰাজ্য চৰকাৰে লৈছে কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। ৰাজ্যিক কেবিনেটৰ এই সিদ্ধান্তৰ পিছত প্ৰথম প্ৰতিক্ৰিয়া সদৌ অসম ছাত্ৰ সন্থাৰ। চৰকাৰে গ্ৰহণ কৰা এই সিদ্ধান্ত প্ৰকৃততে অসমৰ জনগোষ্ঠীয় লোকে পাবলগীয়া অধিকাৰ, কিন্তু চৰকাৰে স্থবিৰ কৰিব নোৱাৰে সংশোধিত নাগৰিকত্ব আইন বিৰোধী আন্দোলন। এনেকুৱা ধৰণৰ কথা বতৰাই আন্দোলনটোক স্থবিৰ কৰিব বিচাৰিছে, স্তব্ধ কৰিব বিচাৰিছে। কিন্তু এটা কথা ঠিক, বন্দুকৰ গুলি, ৰক্তপাত, ভয় ভাবুকি আৰু প্ৰলোভন, এইবোৰ কথাই আন্দোলনক স্তব্ধ কৰিব নোৱাৰে, বন্ধ কৰিব নোৱাৰে। ৰাইজে জনতাৰ ঐক্যবদ্ধ শক্তি দেখুৱাইছে আৰু আগন্তুক দিনতো ৰাইজে এই সংগ্ৰাম ধাৰাবাহিকভাৱে অব্যাহত কৰি যাব। আমি ঐক্যবদ্ধভাৱে মূল লক্ষ্যত উপনীত নোহোৱালৈকে, কা যেতিয়ালৈকে বাতিল নহ'ব তেতিয়ালৈকে সংগ্ৰাম ধাৰাবাহিকভাৱে অব্যাহত থাকিব। ৰাইজৰ প্ৰতিও আহ্বান জনাইছোঁ যে আপোনালোকে যি দিছে সকলো লৈ ল'ব আৰু ন্যায্যপ্ৰাপ্তিৰ কাৰণে আৰু সংগ্ৰামত আপোনালোকে জঁপিয়াই পৰক, চামিল হওক। ছয় জনগোষ্ঠীয়ে নিজৰ প্ৰাপ্য পাব লাগে, ছয় জনগোষ্ঠীয়ে পাব লাগে জনজাতিকৰণৰ মৰ্যাদা। লগতে চৰকাৰে আগবঢ়োৱা আৰ্থিক অনুদান যথেষ্ট নহয় বুলিও মন্তব্য সদৌ অসম ছাত্ৰ সন্থাৰ। নমাজ কাউন্সিল জনজাতিসমূহে পাব লাগে আৰু তেওঁলোকেতো ছয় জনগোষ্ঠী জনজাতিকৰণে বিচাৰিছে, গতিকে সেই সম্পৰ্কত চৰকাৰৰ স্থিতি কি সেই কথাটো আজিলৈকে বুজি পোৱা নাই। অট'নমাস কাউন্সিল বা উন্নয়নৰ কাৰণে লোৱা ব্যৱস্থা, এইবোৰ জনগোষ্ঠীসমূহৰ ন্যায্যপ্ৰাপ্তিৰ বিষয়। ধন ৰাখি পাব লাগে, ধনটো কম হৈছে, 500 কোটি টকাকৈ দি ঐতিহ্যপূৰ্ণ জনগোষ্ঠীসমূহক আচলতে অপমান কৰিছে। তেওঁলোকৰ সামগ্ৰিক উন্নয়নৰ কাৰণে 500 কোটি টকা তেনেই মাত্ৰ এটা মানে এপাচি শাকত এটা জলকীয়াৰ নিচিনা। গতিকে সকলো তেওঁলোকে দিব খোজা এইবোৰ বস্তু দিব লাগে, তেওঁলোকে দিব বিচৰা যিবোৰ বিষয় আৰু আহল বহলকৈ দিব লাগে, কমকৈ দিব নালাগে। কিন্তু এই গোটেই সুযোগ সুবিধাবোৰ দি তেওঁলোকে প্ৰলোভন দেখুৱাই ৰাইজৰ আন্দোলনক কিন্তু বাধা দিব নোৱাৰে। চাহ জনগোষ্ঠীৰ আৰ্থ সামাজিক বিকাশৰ বাবে কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যিক কেবিনেটে, কিন্তু সদৌ অসম ছাত্ৰ সন্থাৰ অভিযোগ, চাহ জনগোষ্ঠীৰ প্ৰাপ্য এতিয়াও সঠিকভাৱে ঘোষণা কৰা নাই চৰকাৰে। এতিয়া চাহ জনগোষ্ঠীসকলৰ তেখেতসকলৰ প্ৰাপ্য যিবোৰ অধিকাৰ এতিয়ালৈকে সাব্যস্ত হোৱা নাই। 3.5 বছৰ আগত ঘোষণা হৈছিল যে 100খনকৈ বিদ্যালয় প্ৰতিষ্ঠা হ'ব, প্ৰতিষ্ঠা হোৱা নাই, আজিলৈকে হোৱা নাই। এতিয়া হঠাৎ মনত পৰিলে তেওঁলোকৰ বিদ্যালয় প্ৰতিষ্ঠা কৰিবলৈ আন্দোলনৰ তীব্ৰতা দেখি, তাৰ লগে লগে তেওঁলোকে নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতি দিছিল যে চাহ শ্ৰমিকসকলক তেওঁলোকে দৈনিক মজুৰি দিব 350 টকা, এতিয়া 167 টকা দিয়ে তেওঁলোকে ৰাইজক আভুৱা ভাৰিব খুজিছে। কেমেৰা পাৰ্চন ৰূপক বায়নৰ সৈতে বিকাশ শৰ্মা, নিউজ লাইভ, গুৱাহাটী।